তো এতিয়া মানে কি অলপমান ওলাই আইছো আমাৰ গণেশ ঘাটৰ ফেলে আৰু লগৰজন মানে কি ডক্টৰ তাত আহিছে মাকৰ কিবা ঔষধ নিবৰ কাৰণে তো এতিয়া লগৰজন ভিতৰতে আছে আৰু মই বাহিৰতে মানে ৰখি আছো আৰু এনেকে আৰু ইয়া ডক্টৰ তাত হলে এটা মানে ইয়াৰ পৰা আমি এতিয়া বহুত ধুনীয়া জেগা এটাত যাম ধুনীয়া মানে কি তেজপুৰৰ বহুত ফেমাছ জেগা আৰু মানে এখন পাৰ্ক হয় তেজপুৰৰ কোল পাৰ্ক বুলি কয় তো আমি ডক্টৰৰ পৰা ওলাই আমি কোল পাৰ্কত যাম তাত মানে কি আজি আপোনাক আমাৰ তেজপুৰৰ কোল পাৰ্কখন দেখাবলৈ চেষ্টা কৰিম তো ভিডিঅটো শেষলৈকে চাই থাকিব আজি বতৰ বহুত ভাল আজি বহুত ধুনীয়া বতাহ মাৰি আছে আজি আৰু এইফালে চাওক এইফালে মানে পুৰা গছবিলাক বহুত ধুনীয়া ধুনীয়া ফুল ফুলিছে একদম মজা লাগিছে আৰু তো ভিডিঅ'টো হৈছে নাই আৰু দুই মিনিট দেখিছো দেখাইছো দেখাইছো তাকে বহুত ধুনীয়া লাগিছে বহুত ভাল লাগিছে তো আৰু দুই মিনিট ৰখিব লাগিব বোলে আৰু দুই মিনিট ৰখি তাৰপিছত আমি কোল পাৰ্কত গৈ আছো তো ভিডিঅ'টো শেষলৈকে চাই থাকিব তো ফাইনেলি ডক্টৰ তাত হৈ গ'ল তো এতিয়া আহক এতিয়া গৈ আছো আমি কোল পাৰ্কত এতিয়া কোল পাৰ্কত সোমাম আগতে কিবা এটা খাই ল'ম আমাৰ ভোক লাগিছে আগতে কিবা এটা খাই ল'ম তাৰপিছত কোল পাৰ্কত সোমাম ন কোল পাৰ্কৰ আজি আপোনালোকক দেখাই আছো তেজপুৰৰ যিখন মানে বহুত বিখ্যাত পাৰ্ক হয় কোল পাৰ্ক তো ভিডিঅ'টো শেষলৈকে চাই থাকিব তো এতিয়া লগৰজনে আৰু মই কুঁহিয়াৰ ৰস খাই আছো মানে বহুত গৰম লাগিছে তো এতিয়া মানে কি কুঁহিয়াৰ ৰসখিনি খাই পেলাই পিছফালে কোল পাৰ্ক দেখা পাইছে এফালে কোল পাৰ্ক আৰু এতিয়া কোল পাৰ্কৰ মানে টিকেটটো এফালে কাটিব লাগিব এফালে টিকেট কাটি আমি এতিয়া কোল পাৰ্কৰ ভিতৰত সোমাম তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আজি দেখাই আছো আপোনালোকক আমাৰ তেজপুৰৰ যি ফেমাছ কোল পাৰ্ক তো কুঁহিয়াৰ ৰসখিনি খাই লওঁ আগতে তো এতিয়া কোল পাৰ্কৰ ভিতৰত সোমাম টিকেট কাটি আছো ৰ্টি ৰুপিজ দিলে আপুনি ভিতৰত যাব পাৰিব তো এতিয়া ভিতৰত গৈ পেলাই ধুনীয়াকৈ ভিডিঅ'টো বনাম তো ভিডিঅ'টো চাই থাকক আৰু টিকেটটো আপোনালোকে ইয়াত কাটিব লাগিব এনেকে এতিয়া চাই আপোনাৰ টিকেট কাউণ্টাৰ বনাই আছে ন গেটৰ ওচৰত মানে এতিয়া যোনখন গেটেদি আমি সোমাম সেই গেটৰ ওচৰতো নতুনকৈ টিকেট কাউণ্টাৰ এটা বনাই আছে আৰু আপোনাৰ এতিয়া বৰ্তমান আপোনালোকে এফালে কাটিব লাগিব টিকেট এফালে কাটি এনেকৈ যাব লাগিব তো ব'লক এতিয়া ভিতৰত গৈ আছো তো ফাইনেলি এতিয়া আহি পাই গ'লো আমাৰ যি তেজপুৰৰ কোল পাৰ্ক আছিল তো এইখনে হৈছে তেজপুৰৰ কোল পাৰ্ক ইয়াত চাওক আমি টিকেট কাটিছিলোঁ এফালে এফালে টিকেট কাটি পেলাই মানে এনেকৈ একপাক ঘূৰি আহিব লাগে কিন্তু এতিয়া নতুনকৈ টিকেট কাউণ্টাৰ বনাই আছে এফালে তো সুবিধা হ'ব আৰু এতিয়া কাৰণ টিকেট কাটিয়ে সোমাব পাৰিব তো এফালে নতুনকৈ এফালে টিকেট কাউণ্টাৰ বনাইছে এফালে এতিয়ালৈকে অপেনিং কৰা নাই সোনকালে কৰিব আৰু তো ব'লক এতিয়া ভিতৰত গৈ ভালকৈ দেখাই আছোঁ আপোনালোকক এইটো টিকেট কাউণ্টাৰ নতুন খুলিছে এইটো ন চাগে অহা মাহ মানে পাছাকৈ খুলিব তেতিয়া সুবিধা হ'ব নহ'লে একপাক ঘূৰিব লাগে তো বহুত দিনৰ মূৰত আহিলোঁ আমাৰ কোল পাৰ্কৰ ভিতৰত কাৰণ মইতো গভৰ্ণমেণ্ট বইজ স্কুলত পঢ়িছিলোঁ আমাৰ স্কুলখন ধৰক কোল পাৰ্কৰ কাষতে হয় তো আগতে স্কুলৰ পৰা মানে কোল পাৰ্কখন প্ৰায় দেখাই পাই থাকোঁ আৰু তো বহুত কম অহা হয় তো আজি মানে প্ৰায় একবছৰমানৰ পিছত আহিছোঁ তেজপুৰ কোল পাৰ্কলৈ তো বহুত ভাল লাগে আৰু পাৰ্কখনলৈ আহি চেল্ফি উঠি যায় নেকি কিবা ক'বা নেকি খুব ধুনীয়া জেগা তো আমি তো পুরোনা লড়া ন কিন্তু কম আর কলপরা কোনে চিনি নাপায় বনাইছে ধুনীয়াকে বনাইছে ফুল ফুল হয়েছে বহুত খিনি চেঞ্জ করেছে তো ফটোয়ে কব যে কবলগে আছে আমি জাস্ট চুয়া এনজয় করা কাম অন তো এখানে হৈছে আমাৰ তেজপুৰৰ মানে বহুত ডাঙৰ পাৰ্ক আৰু এখন বহুত ডাঙৰ এৰিয়া বহুত চাৰিওফালে মানে বহুত ডাঙৰ এৰিয়া হয় আৰু এই পাৰ্কখন তাৰমানে কি এটা সময়ত মিষ্টাৰ কোল নামৰ এজন তাৰমানে ব্ৰিটিছ কমিশ্যনাৰ আছিলে এই মিষ্টাৰ কোল নামৰ ব্ৰিটিছ কমিশ্যনাৰজনে প্ৰথমতে এই পাৰ্কখন তাৰমানে স্থাপিত কৰিছিল আৰু সেইকাৰণে তেওঁৰ নামতে এখন কোল পাৰ্ক বুলি কোৱা হয় একচুৱেলি এইখন পাৰ্কৰ নাম অৰিজিনেলি কোল পাৰ্ক নহয় চিত্ৰলেখা উদ্যান তো পাৰ্কখনক চিত্ৰলেখা উদ্যান বুলি কোৱা হয় কিন্তু বহুতে ধৰক কোল পাৰ্ক বুলিয়ে চিনি পায় আৰু তো আজি ছানডে তো বহুত মানুহ হৈছে আৰু বহুত ভাল লাগে আৰু আহি আৰু ৱেডাৰটো আজি বহুত ভাল বহুত ধুনীয়া বতাহ মাৰি আছে চাৰিওফালে ধৰক গোটেই পাৰ্কখনতে হে ছুপাৰ ৱেডাৰ মজা তো চাৰিওফালে মানে বহুত গছ গছনি আছে এইফালে
আর বহুত ভাল লাগিছে ঠান্ডা ঠান্ডা পরিবেশ এটা দেখলে যাও ভালে আছে না খুড়া कैसे है सर ठीक है बढ़िया ब्लॉगिंग कर रहा है थोड़ा सा तो आज मैंने बहुत मजा लगे सर वेदर तो सब ने किमान दुनिया वेदर आज सुंदर पड़िबे सुंदर पड़िबे हमें तने के फुई थकिम दे होल लाइफ फुईब लागबे नेके फुईब लागबो মানি মেটা নহয় মানে আমি যে ভাল ফেন পাইছো যে এই বস্তুটো মানে ইমান কস্টলি বস্তু নহয় একচুয়ালি তোমালকে নপুয়া একচুয়ালি এটো হয় কারণ সি বাজি 15 বছৰ ওপৰ মানি মেটা না মানি সবে কমাও ব্ৰা কিন্তু ফেন্সিছ হয় কমন মানে কারণ আপোনাৰ মানে কি অকলে ঘুৰাটো সম্ভৱ নহয় কেতিয়াও কোনো মানু ধৰক কেতিয়া অকল থাকিব নিবিচাৰে বা অকলে ঘূৰিবও নিবিচাৰে তো ভাল লগৰ এজন পালে বহুত ভাল লাগে হসাই যে আমি দুজনটো বহুত জায়গা ফুৰিছো নেকে বহুত জায়গাত গৈছো তো বহুত বেছি ভাল লাগে গৈ তো আজিও এই কাৰণে উলাই আইছো আর এই সেলফি উড়া পুরা ব্যস্ত পুরা আজি মানে ফেসবুক বলে আজি জ্বলাই দিব না মানে তো এ হইছে গোল পার্ক যাও আর কি মানকে দেখাব আর দেখাম আর আর এফালে মানে কি বহুত ডাঙর একটা পুকুরি এটা আছে আমার গোল পার্কত এফালে এটা বহুত ডাঙর পুকুরি আছে গোল পার্কর এই পুকুরিটো আপনাদের মানে কি বোটিং করিও পারিব করিলে किमान लय मैं नजानो बार प्राय 50 बा 100 तेने क्या लब सके मैं बहुत धुनिया ठंडा ठंडा बता आई थके पुखुरी बहुत भल लगे कारण सौ कि मजा भ्यू आई सौ इफाले और इफाले सौ शिलबूर देखा पासे जिम्मेदार शिलबूर देखा पासे बहुत पुराना शिल है শুনা মতে তো এবিলাক খিল মানে বান রজার দিনৰ খিল বুলি কোৱা হয় কাৰণ বান রজার দিনত ধৰক আমাৰ শোণিতপুৰখন শোণিতপুৰৰ ৰজা আছিল যেতিয়া বান রজা তো বান রজাই বহুত মানে মঠ মন্দিৰ বনাইছিলে আৰু এবিলাক তাৰেই চিন বুলি কোৱা হয় এটা কিমান পুৰণা পুৰণা খিল চাওক এবিলাক আর এফালে কিবা এটা বনাই থৈছে এনেকা গুহা টাইপর গুহার নিচিনাকে এটা ধুনিয়াকে বনাই থৈছে শিলেরে বহুত ভাল লাগিছে বলক ভিতর সময় চাই আছো তো এটো সক এটা মানে শিলেরে গুহা টাইপর এনেকে বনাই থৈছে আর এইবিলাক শিল সক এটা কিমান পুরনা শিল আর এইবিলাক কিমান মানে ধরক মূর্তি কাটি কাটি থোৱা আছে শিলত কিমান মজা লাগিছে সক এইবিলাক এটা বহুত পুরনা এইবিলাক মানে ধরক বান রজার দিনরে আপনার এইবিলাক শিল হয় যতে ততে পড়ি আছিল তারপর আনি পেলায় ধর কালেক্ট করে পেলায় পার্কখন ধুনিয়াকে সজাই থৈছে আর মাজতে বামুনি পাহাড়ের ধর একটা ভিডিও বনাইছিল সেই বামুনি পাহাড়ও এনেকুৱা ধরনের বহুত মানে ধ্বংসা অবশেষ আছে পুরোনা শিলর তো তারে কিছু আনি ইয়াতো পার্কখন সজাই থৈছে ধুনিয়াকে আপনার কাঁ আছে लकड़ा से ओके मैं ब्लॉगिंग कर रहा हूँ थोड़ा सा अच्छा हेलो क्या नाम है आपका माय नेम इज दुर्गा ओके हेलो अरुणाचल से है क्या जी यस माय नेम इज एंजल एंजल तो एंजल से मिलके बहुत अच्छा लगा है कब आया है तेजपुर हम उस दिन आया पहली बार आया है कि आया है आगे किधर घूमने पहली बार पहली बार है कैसा लग रहा है अच्छा अच्छा लग रहा है ना बहुत अच्छा है हम भी सोच रहा है कि अरुणाचल जाएगा तवांग जाएगा वहाँ भी थोड़ा दिखाएगा लोगों को वहाँ पर तो बहुत अच्छा अभी कैसा वेदर है वहाँ पर ठंडा होगा ना ठंडा है ना बेटा बर्फ नहीं गिर रहा है बर्फ पहले साल गिर रहा है पहला साल अभी नहीं ना ठीक है तो ठीक है एंजॉय कीजिए तो अरुणाचल पा आई अरुणाचल पा ही धरक आज फर्स्ट टाइम आई से गोलपार्क तो बहुत भल पासे तो और अलग देखा बोलक Thank you.
সঁচাকে মানে আহি পেলাই বহুত বেছি ভাল লাগিছে আৰু মানে আজি বেছি বিশেষকে মানে আজি ওয়েদারটো কারণে বেছি ভাল লাগিছে। আজি ওয়েদারটো আপোনাৰ বহুত ধুনীয়া ওয়েদার, একদম ঠান্ডা ঠান্ডা, আজি রোদ বুলিবলৈ নাই আৰু। তো মানুহবিলাকে মানে বোটিং কৰি আছে, মোৰো কৰিব মন গৈছে বোটিং, কিন্তু এতিয়া নকৰো নেকি কাৰণ দেৰি হৈ গ'ল, এতিয়া প্ৰায় ডেৰটা মানে বাজিল আৰু দুপৰীয়া। তো নেক্সট টাইম আহিলে বোটিং কৰিম আৰু। আৰু বতাহ চাওক কি মজা বতাহ মাৰি আছে, চৰি বতাহ ইমান ধুনীয়া বতাহ মাৰি আছে। আৰু ছানডে দিনাখন মানুহ বেছি হয়, আজি যিহেতু ছানডে হয় তো ছানডে দিনাখন মানুহ বেছি আহে, সবৰে বন্ধ থাকে স্কুল কলেজ। তো সেয়াই আৰু তেজপুৰৰ গোল্ড পাৰ্ক। আৰু আছে বহুত ডাঙৰ, মানে গোল্ড পাৰ্কখন বহুতেই ডাঙৰ, বহুত এরিয়া আছে দেখাবলৈ, কিন্তু গোটেইখিনি ধৰক দেখুৱাটো মানে এটা ভিডিওত সম্ভৱ নহ'ব, ভিডিওটো বহুত লম্বা হৈ যাব। তো ভিডিওটো বেছি লম্বা হৈ গ'লে আপোনালোকৰ বৰিং হৈ যাব, সেইকাৰণে বেছি লম্বা নকৰোঁ ভিডিঅ'টো। তো কোনোবা যদি অহা নাই তেজপুৰৰ গোল্ড পাৰ্কলৈ কেতিয়াবা আহিব, নিশ্চয় আহিব। আৰু ইয়াতে মানে বেছিভাগ কাপলছবোৰে থাকে আৰু, মানে তেনেকৈ ল'ৰা মানুহ হিচাপে আমি অকলশৰে আহিবলৈ অকণমান আফচোচ লাগে, কাৰণ যিহেতু ইয়াত সব মানে গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড তেনেকুৱা টাইপৰে আহে, আৰু আমিতো ধৰক গাৰ্লফ্ৰেণ্ড নাই, ছিংগল মানুহ, গতিকে আমি তেনেকৈ অহাই নহয় পাৰ্কলৈ। গাৰ্লফ্ৰেণ্ড থাকিলে আহিবলৈ ভাল আৰু। চাওক এইফালে ভিউ, আৰু এই পুখুৰীটোৰ কাৰণে বেছি ভাল লাগে, কাৰণ এই পুখুৰীটোৰ পৰা মানে একদম ঠাণ্ডা ঠাণ্ডা বতাহ এটা আহি থাকে বাহিৰলৈ। আপোনালোকে ধৰক ইয়াত মানে বহিলে কৰিলে পুখুৰীটোৰ কিনাৰত বহুত ভাল লাগিব গৰম দিনত। আৰু এইখন আমাৰ স্কুল আছিলে, চাওক এইখন এফালে, এইফালে এখন আমাৰ স্কুল আছিলে, গভট বয়জ এইচ এছ স্কুল তেজপুৰ। তো এইখন স্কুলতে আমি পঢ়িছিলোঁ, আৰু স্কুলৰ পৰা মানে আমাৰ পাৰ্কখন প্ৰায় দেখাই পাই থাকে আৰু। তো সেইকাৰণে পাৰ্কত খুব কমেই সোমোৱা হৈছিলে আগতে। আছিল তেজপুৰৰ যি বিখ্যাত গোল্ড পাৰ্ক, বহুত বহুত দূৰ দূৰৰ পৰা মানুহ আহে চাবৰ কাৰণে, আৰু আমিতো সৰুৰে পৰা দেখিয়ে আছো আৰু। আৰু আগতকে বহুত সলনি কৰিছে আমাৰ গোল্ড পাৰ্কখন, বহুত নতুন নতুন বস্তু আনিছে, নতুন নতুন বস্তু ধৰক বনাই আছে। তো বহুত ভাল লাগে আহি, আৰু আমিতো ধৰক ৰাতিপুৱা সন্ধিয়া সদায় দেখা পায়ে থাকোঁ যিহেতু আমাৰ ঘৰৰ ওচৰতে। তো আপোনালোকৰ যদি কোনোবা তেজপুৰৰ বাহিৰৰ মানুহ আমাৰ তেজপুৰৰ গোল্ড পাৰ্কলৈ অহা নাই, তে নিশ্চয় আহিব, বহুত ভাল লাগিব আপোনালোকৰ, আৰু মানে বহুতখিনি এনজয় কৰিব পাৰিব, বহুত বস্তু আছে ইয়াত এনজয় কৰিব পৰা। তো আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ, পুনৰ নতুন ভিডিঅ'ত লগ পাম। তো আজিলৈ বাই বাই, কৈ দিয়া বিচিত্ৰ, ই লেবেজান হৈ গ'ল পুৰা, শুই আছে এতিয়া ইয়াতে, আৰু বতৰ যিহেতু ভাল, গতিকে টোপনিও আহি যাব পাৰে, মজা লাগিছে। তো নেক্সট আকৌ ক'ৰবাত ভাল জেগা এটাত যাম, চিয়'ৰ চিয়'ৰ। তো আজিৰ ভিডিঅ'টো শেষ কৰোঁ, পুনৰ নতুন ভিডিঅ'ত লগ পাম। তো আজিলৈ বাই বাই, টাটা, বাই বাই।